नजारा साइड दे ट्रेन हेलो वेलकम बैक टू माय यूट्यूब चैनल गाइस आज जे छु सिरियाखाना माने सिरियाखाना साबा न होय बारु सिरियाखाना माल होय गेसे बहुत बायदु तालो जायसु मटामटी जयान से बहुत दिन होय आज आने करते थाकलो काल तो गेल परीक्षा परीक्षा देलु परीक्षा पर बया ने बारु की होते रिजल्ट तो बुढी चाल लगे ता वर्तमान रखीसु की बहल काली एसएससी जिदिर परीक्षा बया कते होने तब सब की होय এতিয়া আমি যাই আছো এতিয়া গাড়ী উৎপাদনে য'ত ভিতৰত ৰাস্তা দেখা আছিল দিন আমি সোণোৱাল পথৰ যিটো ৰাস্তা তালৈকে আমি যাই আছো গাড়ীত উঠিব তাতে এই আছে অমনি চমনি আছে অমনি ইকো এইবিলাক আহে না এতিয়া তাত উঠিব যাই আছো তাৰ পৰা 15 টকা লৈ এক নম্বৰ কাম শেষ লৈ পিছফালে বাইদেউ আৰু ৱাইফ আহিছে আৰু মই অলপ আকৌ আহিছোঁ অসমৰ না বহুত আমি এতিয়া লাহে লাহে আহি পাঁদুৰোঁ এতিয়া আমি চাই আছোঁ যাই যায় ভিডিঅ'টো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব চাৰে কৰি দিব গাইছ এতিয়া গাছ ভিডিঅ'টো আৰম্ভ কৰোঁ আপোনালোকে চাই থাকক আমাৰ কতে গুৱাহাটী দৃশ্য পৰ্যন্ত আপোনালোকক দেখাই দিম ভিডিঅ'টো স্কিপ নকৰিব এতিয়া গাছ মোটামুটি ফাইনেলি আহি পালোঁ সোণোৱাল পথৰ এইটো চকটো এই ট্ৰেন্সফৰ্মাৰ দেখা পাইছে এই চকটোৰ নাম হৈছে মানে ৰাস্তাটো হৈছে এই যিটো ৰাস্তা এই ৰাস্তা সোণোৱাল পথ তাৰপিছত সোণোৱাল পথ আৰু এইফালে হৈছে শান্তিনগৰ এইফালে আহিলোঁ শান্তিনগৰ এতিয়া গাড়ী কাৰণে ৱেইট কৰিছোঁ কি হয় চাওঁ এইটো ৰাস্তা আছে সোণোৱাল পথৰ শান্তিনগৰ ৰাস্তা এইটো ইফালে ইফালে যাব লাগে ইফালে আৰু গাড়ী য'ত মেইন চৌক সিফালে এতিয়া গাড়ীৰ কাৰণে আমি ৱেইট কৰিছোঁ গাড়ী চাইছোঁ গাড়ী চাইছোঁ গাড়ীতো অহাই নাই এতিয়া বুলি বুলি যাইছোঁ ইফালে বাইদেউ আছে ৱাইফ আছে তাক আমি আমি ক'ত যাম এতিয়া জোৰত না আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব পিছত গাড়ী গাড়ী ৰখিছিলোঁ গাড়ী অহা নাই এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি যাইছোঁ কিমান দূৰ যাই পাওঁ গাড়ী অহাই নাই গাড়ী যেতিয়া আহে আমি ৰাস্তাত উঠিম আৰু যেতিয়া গাড়ী নাহে তেওঁলোকে আমি যাই পাম আধা ৰাস্তা এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি যাই আছোঁ আপোনালোকে বেক কামাৰ দিছে পিছৰ পৰা চাই থাকক এই চাওক চাওক অপৰা যদি কিবা অকাৰিক পিছলি বা লাগে একদম প্ৰায় বগা যে মাৰ দেখোন দেখা পাইছে পাৰ্ক কৰা পাৰ্ক কৰি তাতে থৈ দিছে সেই জেগাতে পাম কুৱাহাটৰ ওচৰত আহিছোঁ হেলে আমাৰ চাইডে ট্ৰেইন ট্ৰেইনৰ আছে চাওক কি দিনে নাজাৰা চাইডে দি ট্ৰেইন আৰু তাৰে চাইডে দি হৈছে এইটো মেইন হাৱে এইটো মেইন হাৱে আৰু ইফালে এতিয়া ৰাস্তা আহিছোঁ ফাইনেলি আহি পালোঁ কামাখ্যা গেট এয়া হৈছে কামাখ্যা গেট এইটো এতিয়া বাছৰ ফাৱা যাব লাগিব চিটা চিৰিয়াখানাৰ বাছৰ ফা যাব লাগিব এই যে ৰাস্তা ৰখা গৈছে ৰাস্তাটো পাৰ হ'ব লাগিব ওপৰত যাব লাগিব ৰাস্তাটো পাৰ হৈ সেইটো ৰাস্তা ফালে যাব লাগিব আৰু এয়া হৈছে আগফালে এখন মেইন ব্ৰিজ আমাৰ ৰজা পিছফালে আহিছে মই আগত চবচে আগত পূৰা এতিয়া ৰাস্তাটো মই পাৰ হৈ লওঁ পাৰ হৈ সেইটো ৰাস্তালৈকে যাওঁ সেইটো ৰাস্তা যাই পেলাই চিৰিয়াখানাৰ বাছৰ ফা লাগিব চিটি বাছত ৰাস্তা পাৰিলোঁ সেইফালে বাইদেউৰো প্ৰিয়ংকা এইফালে ৰাস্তা পাৰ হ'ব এতিয়া দিলোঁ ইমান গৰম মানুহৰ এতিয়া তাকে ভাবিছোঁ ৰ'ব কয় কি কৰোঁ বা গৰমৰ আছে বিৰাট কথা বাছো এইফালে আহিব নাই এতিয়া জেগাটো সকলোকে লওঁ নেকি আৰু আহোঁতে বহুত গধূলি হ'ব না পাঁচ ছয়টামান বাছ বহি কৰি জেগাটো পিন্ধি ল'লোঁ এতিয়া আমাৰ আহোঁ বাইদেউ আহি পেলাই এতিয়া বাছলৈকে ৱেইট কৰিছোঁ এতিয়া বাছ বা আমাৰ আছে না নাই চাব লাগিব চিৰিয়াখানাৰ বাছ বাইদেউত নামি কিবা কিবা পাওঁ মানুহ ভিৰ এই বাছখনত কিমান ভিৰ আছিল গাড়ী একদম মানুহ এইখন অভাৰব্ৰিজ বনাইছে অপৰেদি স্পানিছ কুৱেৰ স্পেনিছ কুৱেৰ আছে চিৰিয়াখানা এখন একদিন আহিম বাৰু চিৰিয়াখানাত চাবৰ কাৰণে দেখাও নাই এতিয়া ফাইলি আহি গ'লোঁ এই চিৰিয়াখানা জাগা চিৰিয়াখানা ৰাস্তাতে আছিলে চিৰিয়াখানা এইফালে আছে শ্বপিং মল এতিয়া কিবা এটা লৈ লওঁ মিঠাই চিঠাই মিঠাই দোকান বিচাৰি আছোঁ এতিয়া চাই লওঁ কয় আছে মিঠাই মিঠাইটো অৱস্থা নাই মিঠাই মিঠাই কিনিলোঁ মিঠাই কিনি পেলাই এতিয়া
bahato horo jaisu aro moi je pisare ei phale left side ra habisi phale ei siria khana wall eto par siria khana eta ami siria khana para jitu ache rasta ase tu jokum aibo lage song ki mane ki mamma jabar lage ko lage ki ma ki ki mane aibo lage te ami agwa agwa jaisu aro mor pis phale bhai dur te anka aise eti ami jaisu apunar lage mo bekka matri ra khasi to apunar lage chhelako bitoro disyo sa disyo mi mata mati ahi palu be bhaire to room taung auge auge si yaar papa bohu jaga iba lage endo soko bara sai sai sa pas sa meter mang kota kume iba lage ei itu tada kothe adi se ar pai jamar Halo room Bapak bidat jam mati, fancy baca pora jam mati. Ayo bedresa sok kalau bapak bohi se, ini apa? Ini bisa nggak sini mau kemi? Kapan lah? Bila mana? Ayo lah fancy dulu, jadi bila lepas satu kali dong, kayak bila lepas purba dong. Apa mau deh kayak sekolah? Ayo si Peter lo goli. Yaitu yang mau logo solita sih kurus sih kurus tiga rasil. Eh itu building sake. Video itu saya kene vale komen itu jenari bo. Aro ya video itu end karo ami. Fatat khalo, khai leti ya. Aku komen jere vale. Rumah jauh. Rumah mana pertama tuh kondisi jam, pasti rumah jam. Bye bye.